হৈছে দেশজুৰি ইতিমধ্যে কোভিডৰ নতুন নতুন ভেৰিয়েণ্টে সংক্ৰমণ চলোৱাৰ পাছতে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে বিশেষ বৈঠকৰ আহ্বান কৰিছে। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে আজি বৈঠকৰ আহ্বান কৰিছে, এই সন্দৰ্ভত সতৰ্কতা জাৰি কৰিছে, মোদীৰ সতৰ্কতা জাৰি কৰা হৈছে। মুহূৰ্তত আমি লৈ আহিছোঁ আপডেট। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ জৰুৰী বৈঠকত দেশত আকৌ কোভিডৰ আতংকই বিৰাজ কৰিছে। কোভিড নাইণ্টিনৰ সন্মুখীন হ'বলগীয়া হৈছিল সমগ্ৰ মানৱ জাতি। সকলোৱে ভাবিছিল 2022 চনত শেষ হৈ গ'ল কোভিড, কিন্তু হঠাৎ কোভিডৰ আতংকক লৈ সমস্ত কেন্দ্ৰীয় চৰকাৰ বৰ্তমান সষ্টম হৈ পৰা দেখিবলৈ পোৱা গৈছে। কোভিডৰ আতংক পুনৰ বিৰাজ কৰিছে দেশজুৰি। জৰুৰী বৈঠকৰ আহ্বান কৰিছে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে। আজি প্ৰতিখন ৰাজ্যলৈ সতৰ্কতা জাৰি কৰা হ'ব, প্ৰতিখন ৰাজ্যলৈ নিৰ্দেশনা জাৰি কৰা হ'ব। জৰুৰী বৈঠকত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে কিছু সময়ৰ পাছতে ভাষণ ৰাখিব। দেশবাসীক সম্বোধন কৰি প্ৰধানমন্ত্ৰীগৰাকীয়ে ভাষণ ৰাখিব। 4:30ৰ লগে লগে ভাষণ তেওঁ ৰাখিব। অনুষ্ঠিত হ'ব বিশেষ বৈঠক, আৰু এই বৈঠকত সংযুক্ত হৈছে প্ৰতিখন ৰাজ্যৰ মুখ্যমন্ত্ৰী। দেশত নতুনকৈ কোভিডত আক্ৰান্ত হৈছে 1,134 জন লোক, আৰু ইয়াৰ পাছতে এতিয়া সতৰ্কতা জাৰি কৰা হৈছে। আৰু ইতিমধ্যে ইণ্ডিয়ান মেডিকেল এছ'চিয়েশ্যনে কিছু সতৰ্কতা জাৰি কৰা দেখিবলৈ পোৱা গৈছিল। ইয়াৰ পাছতে কেন্দ্ৰ এতিয়া সতৰ্ক হৈছে। কেন্দ্ৰীয় স্বাস্থ্য মন্ত্ৰালয়ে শেহতীয়া এসপ্তাহৰ প্ৰতিবেদন দাখিল কৰিছিল, আৰু এই এসপ্তাহৰ প্ৰতিবেদনত ভয়ংকৰ তথ্য উন্মোচিত হৈছে। কেইবাখনো ৰাজ্যত ব্যাপকভাৱে সংক্ৰমণ হৈছে কোভিড, আৰু কোভিড নাইণ্টিন বুলি নহয়, কোভিড নাইণ্টিনৰ নতুন নতুন ভেৰিয়েণ্টসমূহ যেনেকৈ ডেল্টা, অমাইক্ৰন, BF7 ইত্যাদি ভাইৰাছবোৰ সংক্ৰমিত হৈছে। মহাৰাষ্ট্ৰ, গুজৰাট, তেলেংগানা, তামিলনাডু, কৰ্ণাটকত শেহতীয়া তথ্য সংগ্ৰহ কৰিছিল, আৰু ইণ্ডিয়ান মেডিকেল এছ'চিয়েশ্যনে ইতিমধ্যে SOP জাৰি কৰিছে। বৈঠকৰ পিছতে পুনৰ আহিব পাৰে কোভিডৰ SOP। কোভিডৰ SOP হয়তো কেন্দ্ৰীয় চৰকাৰে দিব পাৰে। ইতিমধ্যে ইণ্ডিয়ান মেডিকেল এছ'চিয়েশ্যনে কোভিডৰ SOP দিয়া দেখিবলৈ পোৱা গৈছিল। কোভিড বুলি নহয়, ইনফ্লুৱেঞ্জা ভাইৰাছৰ SOP জাৰি কৰা হৈছিল, আৰু এতিয়া কেন্দ্ৰীয় চৰকাৰে হয়তো SOP জাৰি কৰিব। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ বৈঠক কিছু সময়ৰ পাছতেই আৰম্ভ হ'ব। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে প্ৰতিখন ৰাজ্যলৈ নিৰ্দেশনা জাৰি কৰিব বুলি জানিব পৰা গৈছে, আৰু এই বৈঠকত ভাৰ্চুৱেলি সন্মিলিত হ'ব প্ৰতিখন ৰাজ্যৰ মুখ্যমন্ত্ৰী। প্ৰতিখন ৰাজ্যৰ মুখ্যমন্ত্ৰীৰ সৈতে কথা পাতিব প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে। 4:30ৰ লগে লগে বৈঠক আৰম্ভ হ'ব বুলি জানিব পৰা গৈছে। দেশত আকৌ কোভিডৰ আতংক। কোভিড নাইণ্টিন অৱশ্যে শেষ হ'ল, কিন্তু কোভিড নাইণ্টিনৰ নতুন নতুন প্ৰকাৰ উপপ্ৰকাৰবোৰ আহি আছে। নতুন নতুন ভাইৰাছ ডেভেলপ হৈ আছে মানুহৰ শৰীৰত। কোভিড নাইণ্টিন প্ৰৱেশ কৰাৰ পাছতে যিহেতু নিজৰ ৰূপ সলাইছিল, প্ৰতিটো ৰূপ দেখিবলৈ পোৱা গৈছিল। প্ৰথমে ডেল্টা, তাৰ পাছতে অমাইক্ৰন, BF7, হংকং ফ্লু, H3N2 ইত্যাদি বহু ধৰণৰ ভাইৰাছ। ইতিমধ্যে বৈঠকত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী আজি দেশবাসীৰ উদ্দেশ্যে কি ক'ব, সকলোৰে দৃষ্টি নিবদ্ধ থাকিব এই সন্দৰ্ভত। হয়তো SOP জাৰি কৰা হ'ব পাৰে, যিহেতু ইনফ্লুৱেঞ্জা ভাইৰাছৰ এতিয়া আতংক সমগ্ৰ দেশজুৰি বৃদ্ধি পোৱা দেখিবলৈ পোৱা গৈছে। হংকঙত শেহতীয়াকৈ যিটো ভাইৰাছ ডেভেলপ হৈছিল, উল্লেখ কৰিব লাগিব 2022 চনৰ অক্টোবৰ মাহৰ পৰা এই বৰ্ষৰ ফেব্ৰুৱাৰীলৈকে এই ভাইৰাছবিধ যথেষ্ট ডেভেলপ হৈছিল, আৰু ডেভেলপ হৈ দুগুণ তিনিগুণ শক্তিশালী ৰূপত আহিছে বুলি জানিব পৰা গৈছে। বিশেষকৈ শিশুসকলৰ বাবে যথেষ্ট ভয়ংকৰ ৰূপত আহিছে। বহু লোকৰ পেটৰ অসুখ হৈছে, আৰু এই ভাইৰাছবিধ শৰীৰত থাকে, বহু সময়লৈকে থাকে, 8 মাহ পৰ্যন্ত থকাৰ সম্ভাৱনা আছে বুলি জানিব পৰা গৈছে। আৰু এই ভাইৰাছবিধ শৰীৰত থকাৰ সময়ত যদি কোনো লোকে এলোপেথিক ঔষধ সেৱন কৰে, তেনেহ'লে যথেষ্ট ভয়ংকৰ হ'ব পাৰে, যথেষ্ট ছাইড ইফেক্ট হ'ব পাৰে বুলি ইণ্ডিয়ান মেডিকেল এছ'চিয়েশ্যনৰ তৰফৰ পৰা সতৰ্কতা জাৰি কৰা হৈছিল। এজিথ্ৰমেচিন 500 ইত্যাদিৰ দৰে এণ্টিবায়'টিক সেৱন নকৰিবৰ বাবে কৈছিল। 5টাকৈ এণ্টিবায়'টিক বেন কৰা হৈছিল। দেশত আকৌ এতিয়া কোভিডৰ আতংকই বিৰাজ কৰিছে। কোভিড বুলি নহয়, কোভিডৰ নতুন নতুন ভেৰিয়েণ্ট 5টাতকৈ অধিক উপপ্ৰকাৰ বৰ্তমান সংক্ৰমিত হৈ আছে দেশজুৰি। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে জৰুৰী বৈঠকৰ আহ্বান কৰিছে। কিছু সময়ৰ পাছতে এই বৈঠক আৰম্ভ হ'ব। বৈঠকত সংযুক্ত হ'ব ভাৰ্চুৱেলি প্ৰতিখন ৰাজ্যৰ মুখ্যমন্ত্ৰী। প্ৰতিখন ৰাজ্যৰ মুখ্যমন্ত্ৰীৰ সৈতে কথা পাতিব প্ৰধানমন্ত্ৰীগৰাকীয়ে। আপডেট ল'ব ৰাজ্যৰ কেনে পৰিস্থিতি, ৰাজ্যৰ স্বাস্থ্য বিভাগটোৰ খবৰ ল'ব প্ৰধানমন্ত্ৰীগৰাকীয়ে। প্ৰতিখন ৰাজ্যলৈ নিৰ্দেশনা জাৰি কৰা হ'ব পাৰে, SOP হয়তো জাৰি কৰিব পাৰে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে। কেন্দ্ৰই সতৰ্কতা জাৰি কৰিছে এই সন্দৰ্ভত। দেশত আকৌ কোভিডৰ আতংকই বিৰাজ কৰিছে। ইতিমধ্যে নতুনকৈ কোভিডত আক্ৰান্ত হৈছে 1,134 জন লোক। কোভিডৰ একেই চিমটম, কিন্তু নতুনকৈ ডেভেলপ হৈছে। গতিকে এই কোভিডৰ নতুন চিমটমক লৈ সকলো শংকিত। ঋতুগত জ্বৰ, কাহ, চৰ্দি ইত্যাদি বুলি যদি আপুনি অৱহেল কৰিছে, কিন্তু সেয়া কোভিডৰ নতুন প্ৰকাৰৰ ভেৰিয়েণ্ট হ'ব পাৰে, আৰু তাক লৈ ইতিমধ্যে সতৰ্কতা জাৰি কৰিছে ইণ্ডিয়ান মেডিকেল এছ'চিয়েশ্যনে। জৰুৰী বৈঠকৰ আহ্বান কৰিছে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে। কেন্দ্ৰ এতিয়া সষ্টম হৈছে এই ক্ষেত্ৰত। কেন্দ্ৰই সতৰ্কতা জাৰি কৰিব প্ৰতি ৰাজ্যলৈ। 4:30ৰ লগে লগে বিশেষ বৈঠকৰ আহ্বান কৰিছে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে।